নমস্কাৰ মই এটা চমু ভ্লগলৈ আপোনালোকক আদৰণি জনাইছোঁ ৰক্তিমা বৰুৱা মোৰ চেনেলৰ নাম প্ৰথম এই দেখুৱাইছোঁ দেখিছেনে এইবিলাক মেটেকা মেটেকা সেই ডাঙৰ ডাঙৰ ফুলটো নহয় এইটো সৰু সৰু মেটেকা এটা এইটো ফুলটো খাবলৈ বৰ ধুনীয়া ফুলটো বেলেগ কৰি লৈ বাচি লৈ চাবচোন এইয়া দেখিছেনে এনেকৈ লৈ পিঠাগুড়ি সানি পিঁয়াজ জলকীয়া জলকীয়া এনেকৈ কৰি সানি এইখিনি অকণমান হৈছে মোৰ আৰু আছে গুচাবলৈ বাৰু অকণমানহে দেখুৱাই দিলোঁ ধুনীয়াকৈ পিঠাগুড়ি খানি পিঁয়াজ জলকীয়া মছলা আদা নহৰু দি হ'লেও ভাজিলেও খুব ভাল লাগে আৰু যদি বৰা বনাই খাওঁ আমি তেতিয়াও খুব ভাল লাগে তো আগতে খুব খাইছিলোঁ এতিয়া জামিনী লৈ আহিলে গেছৰ পৰা সেইকাৰণে মই অকণমান বোলো বনালোঁ আমি ভাল পাওঁ দেখি ভাল পাওঁ বস্তুবিলাক তাই লৈ লৈ আহে সদায় জামিনী কোন মই বাৰু ক'ম আমি আবেলি গ'লোঁ দদৰাত এটা ডাবিঙৰ কাৰণে গ'লোঁ এখন সৰু নাটক কৰিছিলে সৰু সৰু ল'ৰা ছোৱালীবিলাকক লৈ ভাস্কৰ নাটকখনকৈ এইয়া কমলপুৰৰ গেটত কমলপুৰেদি গ'লোঁ দদৰা গেটতে ৰে'লখনৰ কাৰণে ৰ'বলগীয়া হ'ল ৰৈ আছোঁ আৰু সেইকাৰণে ৰে'লখন ল'লোঁ অকণমান আৰু আকাশখন দেখিছে ইমান যে ধুনীয়া লাগিছে ডাৱৰবিলাক একেবাৰে বগা বগা আৰু আকাশখন মানে নীলা আৰু লগতে সেউজীয়া সেউজীয়া গছবোৰ এই যে গছবোৰ আৰু পথাৰবিলাক আমাৰ ফালে একদম চিৰাল ফাট দি আছে মানে বৰষুণ নাই কাৰণে এইফালে কিন্তু এই পানীয়ে পানী আৰু ধুনীয়াকৈ আৰু এতিয়া ডাঙৰ ডাঙৰ হৈছে ধুনীয়া ধুনীয়া মানে সেউজীয়া হৈ পৰিছে আৰু ৰাস্তাটো ধুনীয়াকৈ বনাইছে ভালকৈ বনাইছে দেই ৰাস্তাটো আগতে ভাঙা চিঙা শিলৰ আছিলে আৰু সেই দলংখন দলংখনো মানে ভালকৈ বনাই দিলে আৰু মানে সুন্দৰ ৰাস্তা তাৰ আমি গৈ আছোঁ যান জোঁটৰ সমস্যা নাই একেবাৰে স্বামীয়েকৈ এখন মানে হেৰি কৈছোঁ দেই এই হেৰিবিলাক আমটো পাহৰি গৈ পালোগৈ বাৰু দলৰাৰে ষ্টুডিঅ'টো ভাস্কৰ ভাস্কৰ ষ্টুডিঅ'টো এই মানে সেই দৰাখন খুব কনজাষ্টেড আৰু ৰাস্তাত দেখিলে ৰাস্তাত মানে গাড়ীবিলাক কেনেকৈ যাই থাকে মানে ল'ৰা ছোৱালী অকলে যাব নোৱাৰে আৰু আহি পেলাই সিহঁতে ধুনীয়াকৈ চেণ্ডেল টেণ্ডেল খুলি ল'লে আমাৰ বাচ্ছাকেইটাই গোটেইকেইটা মাকখিনিও আহিছে সেইজনী পাঞ্চালী তাইতো আৰু ষ্টাৰ্ট আৰু তাই একেবাৰে আগে আগে গৈ সেই সোমাবলৈ ৰেডি আৰু ষ্টুডিঅ'টো ষ্টুডিঅ'টো মানে সৰু গোটেইবিলাক সোমাব নোৱাৰি সাজ কৰি তাতে বহি থাকোঁ নহ'লে এটা ৰুম আছে আগতো নহয় আমি তাতে সোমাই থাকোঁ তেতিয়া আমাৰ মানে ভাল লাগিব ল'ৰা ছোৱালীকেইটা সেইবোৰ চাবলৈ সেইকাৰণে আমি যদিও মানে সৰু সোমাই মাটিয়ে মাটিতে বহিলে আৰু সিহঁতে আমি যেনিবা ওপৰতে বহিলোঁ চালোঁ ষ্টুডিঅ'টোত কামবিলাক হৈ আছে গানো শুনিলোঁ এতিয়া ল'ৰা ছোৱালীবিলাকে মানে ইয়াতে দাবী কৰিব কৰ্মশালা হৈছিল যে বেজাৰ কৰ্ম স্বৰ্গমৰ ইয়াতে কৰিছিলোঁ সেই কৰ্মশালাতে সিহঁতক নাটক শিকাইছিলোঁ সেই ইমপ্ৰভাইজ কৰি কৰি আৰু সিহঁতৰ মতে সৰুকৈ নাটকখন মানে লৈ থৈছিলে সিহঁতে ভিডিঅ'টো এতিয়া আজি মানে কৈছে যে ডাবিং কৰোঁ ইমান আন্তৰিকতা আৰু ইমান মানে ইচ্ছা আৰু তেওঁৰ কৰিবৰ কাৰণে সেইকাৰণে আমি গোটেইবিলাকে এখন মেট্ৰিজ ভাড়া কৰি গুচি আহিলোঁ সমস্যা হৈছিলে অকণমান আৰু ৰাতিও হৈছে কাৰণ দেৰি লাগে কৰোঁতে কৰোঁতে ডাবিং কৰোঁতে বহুত সময় লাগে আৰু ভাস্কৰ এটা মোৰ কবিতাও এটা দীপাঞ্জলীয়ে আবৃত্তি কৰিলে থৈ দিছে মিউজিক নাটকখন সৰু মানে ইমান ভাল লাগিলে আৰু সিহঁতকেইটা প্ৰথম কৰিছে যদিও ধুনীয়াকৈ কৰিছে মানে সেইটো নেচাৰেল আৰু কৈছে যেনেকৈ আমাৰ ডাবুও কিন্তু বৰ ধুনীয়াকৈ কৰিছে খোলা আৰু সিজি ক'ব দিছে কৈ দিছোঁ পাঞ্চালীও কিন্তু আৰু গোটেইকেইটা শিশুৱে মানে আজি ভাল লাগিলে সিহঁতে